তো আজি আমি অনুশীলনী 3B 13 নম্বৰ কুৱেশ্যনটো কৰিম, যাতে ট্ৰেপিজিয়াম আঁকিব লাগে। তো তাত কিছুমান ভেলু দিয়া আছে, তো সেইবোৰৰ পৰা আমি ট্ৰেপিজিয়ামটো আঁকিবলৈ চেষ্টা কৰিম। তো যিবোৰ দিয়া আছে সেইবোৰ আমি ফাৰ্ষ্ট লিখি ল'ম। তো আমাক দিয়া আছে পি এছ সমান্তৰাল কিউ আৰ, এই চিনটোৱে সমান্তৰাল বুজে। কোন পি দিয়া আছে 60 ডিগ্ৰী, পি কিউ দিয়া আছে 5 চেণ্টিমিটাৰ, কিউ আৰ দিয়া আছে 8 চেণ্টিমিটাৰ, আৰু পি এছ দিয়া আছে 12 চেণ্টিমিটাৰ। তো এইটো আঁকিব যাওঁতে প্ৰথমে আমি যিটো মান আটাইতকৈ বেছি দিয়া আছে সেইটো এডাল লাইন আমি ফাৰ্ষ্ট ড্ৰ কৰি ল'ম। তো পি আৰু এছ, তো এতিয়া কৈছে যে কোন পিটো হয় আমাৰ 60 ডিগ্ৰী, গতিকে এইটো চেণ্টাৰ হিচাপে লৈ, কেন্দ্ৰ হিচাপে লৈ আমি 60 ডিগ্ৰী কোণ এটা আঁকিম। তো সেইটো আমি প্ৰটেক্টৰৰ পৰা আঁকিব পাৰোঁ বা আমি কম্পাছৰ পৰা আঁকিব পাৰোঁ, গতিকে এই প্ৰটেক্টৰটোৰ পৰা আঁকিম, ইজি হ'ব। তো 60 ডিগ্ৰীৰ বাবে এইটো 60 ডিগ্ৰী হ'ব। তো ইফালে আমি এডাল লাইন বহাই দিম, তো 60 ডিগ্ৰী হ'ল। তাৰপাছত এইটো পি হয়, তো ইয়াত কৈছে যে আমাক পি কিউ, তো পি কিউ 5 চেণ্টিমিটাৰ হ'ব, গতিকে এইফালৰ পৰা আমি 5 চেণ্টিমিটাৰ এটা ব্যাসাৰ্ধ লৈ এটা চাপ আঁকিব লাগিব পিক কেন্দ্ৰ কৰি। তো প্ৰথমে আমি 5 চেণ্টিমিটাৰ জুখি ল'ম স্কেলৰ সহায়ত। তো 5 চেণ্টিমিটাৰ পিক কেন্দ্ৰ কৰি এটা 5 চেণ্টিমিটাৰৰ আৰ্ক এটা দিম। তো এইখিনি হ'ব, তো এইখিনিলৈকে 5 চেণ্টিমিটাৰ হ'ব, আৰু পইণ্টটো আমাৰ বাবে হ'ব কিউ, কাৰণ আমাক পিক কিউ দিছে 5 চেণ্টিমিটাৰ। এতিয়া কথাটো হ'ল কিউ আৰ আঁকিব লাগে, কিউ আৰটো কিমান চেণ্টিমিটাৰ আঁকিব লাগে, 8 চেণ্টিমিটাৰ। কিন্তু কিউ আৰটো কোনফালে আঁকিম, এইফালে আঁকিম, এইফালে আঁকিম নে এইফালে আঁকিম? এটা কথা ওপৰত কৈছিল যে পি এছটো কিউ আৰৰ কি হয়, সমান্তৰাল হয়, অৰ্থাৎ পি এছ আৰু কিউ আৰৰ প্ৰতিটো বিন্দুতে দূৰত্বৰ মান সমান হ'ব লাগিব, অৰ্থাৎ এডালৰ একে পোনাপোন হ'ব লাগিব, এনেকুৱা ধৰণৰ হ'ব লাগিব। তো তথাপি আমি আইডিয়া কৰি আঁকিব নোৱাৰোঁ, এটা আমি ফৰ্মুলা ইউজ কৰিম ইয়াত। যেনেকৈ এইটো 60 ডিগ্ৰী হৈছিলে, তো ঠিক একেদৰে এইটো হ'ব আমাৰ বাবে 120 ডিগ্ৰী। কিয় 120 ডিগ্ৰী হ'ব? কাৰণ এইটো পি কিউ এডাল বাহুডাল যদি চাওঁ, তো এইটো কোণ আৰু এইটো কোণ এটা সন্নিহিত কোণ হ'ব, আৰু ইহঁতৰ যোগফল সদায় 180 ডিগ্ৰী হয়। তো এনেকৈ ছাইডত থকা দুটা কোণৰ যোগফল সদায় 180 ডিগ্ৰী হয়, গতিকে এইটো যদি 60 ডিগ্ৰী হয় এইটোত কিমান হ'ব লাগিব, 120 ডিগ্ৰী। গতিকে আমি কিউটো 120 ডিগ্ৰী আঁকিম প্ৰটেক্টৰৰ সহায়ত। তো 120 ডিগ্ৰী হ'ব আমাৰ এইটো, তো ইয়াৰ বাবে আমি এডাল লাইন আঁকি দিম। তো এতিয়া আমাৰ হ'ল কিউ আৰ, তো কিউ আৰৰ ভেলু আছিলে আমাৰ 8 চেণ্টিমিটাৰ, গতিকে কিউ পৰা যিডাল চিন আমি টানিছোঁ তাৰ কাৰণে 8 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এটা চাপ আঁকি ল'ম, চাপ আঁকি কাটি পেলাই জইন কৰি দিম। প্ৰথমে জুখি লৈছোঁ, তো 8 চেণ্টিমিটাৰ, তো এইখিনিত কাটা যাব। তো এতিয়া এইটো পইণ্ট আৰু এইটো পইণ্ট জইন কৰি দিলে আমাৰ ট্ৰেপিজিয়ামটো আঁকা হৈ যাব। তো এইটোৱে হ'ল আমাৰ বাবে ট্ৰেপিজিয়াম, তো এই পইণ্টটো হ'ব আমাৰ কিউ আৰ, গতিকে পি কিউ আৰ এছ ট্ৰেপিজিয়ামটো আমাৰ হৈ গ'ল। তাৰপিছত আহিলে 14 নম্বৰ কুৱেশ্যনটো। 14 নম্বৰ কুৱেশ্যনটোত কৈছে এটা পঞ্চভুজৰ 5টা কোণৰ যোগফল কিমান। তো ইয়াৰ আগৰ চেপ্টাৰটো বা আগৰ অনুশীলনটো পঢ়িছিলোঁ চাগে, আমি এটা বহুভুজৰ যোগফল, কোণৰ যোগফল কেনেকৈ উলিয়াওঁ তাৰ বাহুৰ সংখ্যাৰ ওপৰত। তো এটা ফৰ্মুলা আছিলে 2n-4 × 90°, তো সেইটোৰ সহায়ত আমি উলিয়াবলৈ ট্ৰাই কৰিম। তো 14 যিটো দিয়া আছে পঞ্চভুজ দিছে, তো পঞ্চভুজৰ বাহু সংখ্যা কিমান থাকে, 5টা থাকে। পঞ্চভুজৰ বাহুৰ সংখ্যা 5টা থাকে, গতিকে এইটোৰ পৰা আমি কৰিম। তো আমি জানো যে বহুভুজ এটা কোণৰ যোগফল হয় 2n-4 × 90°, গতিকে এন মানে বাহুৰ সংখ্যাটো, ইয়াত 5 হ'ব, গতিকে এইটো কৰিলে 6×9 আহিব। তো এইটো যদি কৰা আমি 540 ডিগ্ৰী, অৰ্থাৎ এটা পঞ্চভুজৰ গোটেই অন্তকোণবোৰৰ সমষ্টি কিমান ডিগ্ৰী আহিব, 540 ডিগ্ৰী আহিব। তাৰপিছত আহিলে 15 নম্বৰটো, পি কিউ আৰ এছ এটা সামন্তৰিক, অ' আৰ ইকুৱেল টু 7 চেণ্টিমিটাৰ, কিউ এছ কৰ্ণৰ দিশ, পি আৰ কৰ্ণতকৈ 10 চেণ্টিমিটাৰ বেছি, অ' এছৰ দিশ কিমান হ'ব।
तो आम का चित्र तो दिया आसे ओ वाई दी 7 सेन्टिमिटार और किऊ एस दी आम पि आर कर्णतक 10 सेन्टिमिटार बेसि तो आम फार्ष्ट आम चित्र तो आँख चित्र तो राफलि आँख लम कलम सरक गति के आम इतना दिखा हम आम ओवर तो दिया दिया ओवर इक्वल टू 7 सेन्टिमिटार ओवर इक्वल टू 7 सेन्टिमिटार तर कैसे किऊ एस टू कि है पी आरतक 10 सेन्टिमिटार बेसि इतना उलियब लगे किऊ एस टू कि हम तो ओवर तो जो 7 सेन्टिमिटार है तो पी तो कि हम 7 सेन्टिमिटार हम कारण आम जान कर्ण दूडाले कि समान समान भाग काटे गति के ओवर समान कि है ओ पी है गति के ओवर जो 7 है ओ पीओ कि हम 7 हम अर्थात ओवर और ओ पी जो 7 है पी आर कि हम 7 प्लस 7 14 हम एटे पी आर इक्वल टू ओ पी प्लस ओवर समान 7 प्लस 7 इक्वल टू 14 सेन्टिमिटार अर्थात आम पी आर पाल 7 सेन्टिमिटार इतना आम कैसे किऊ एस कि है प्रश्नमते किऊ एस कि है पी आरतक 10 बेसि है 10 सेन्टिमिटार बेसि है पी आरतक तो पी आर तो आम अलरेडी पाई 14 तो 14 10 कि हम 24 सेन्टिमिटार हल अर्थात किऊ एस आम पाल 24 सेन्टिमिटार जदि आम किऊ एस 24 सेन्टिमिटार पाँ तऊ एस कि हम कारण किऊ ओ और ओ एस तो समान समान है अर्थात किऊ एस जीडल कर्ण आज तक समान दो भाग भाग कर तो 24 जो समान दो पार्ट भाग कर आधा हम तो 12 हम एटे ओ एस इक्वल टू 24 बाय 2 इक्वल टू 12 सेन्टिमिटार अर्थात आम ओ एसर मान 12 सेन्टिमिटार तार पिछत आहिले 16 नम्बर तलर चित्रबूर सामरिक एक्स वाई जेडर माप उलिवा तो एक्स और वाई जेडर माप उलियब लगे तो यू जो चाँव प्रथम छवि तो यू 110 आज तो यार विपरीत हम कि वाई गति के वाई तो कि हम 110 हम और जो आम 110 यू है तैयार यू कि हम 70 डिग्री हम कारण यह दूटा कोण कि है सन्निहित कोण है तो दूटा लग लगिले कि हम 180 डिग्री हम और यू जो 70 डिग्री है तैयार यू आम कि हम 70 डिग्री हम 70 डिग्री हम तो यू 70 डिग्री यू 70 डिग्री और यू 110 डिग्री हम तो नेक्स्ट बी तो जो चाँव आम तो यू जो 120 डिग्री है यू 120 डिग्री हम यह कि हम आम यह आम 120 डिग्री हम किहर कारण यूर यू कि विपरीत कोण है तो जो ये 120 है ये कि हम ये आम 60 डिग्री हम क्यों गोटे दूटा कोण जो जोग कर रैक्षिक कोण पाँ और रैक्षिक कोण जोगफल सदा 180 डिग्री है इतना कथा तो हूँ जो ये 120 है ये कि हम वाई तो कि हम कारण कैसे एने के थका कोण दूटा एने के थका कोण सदा कि है सन्निहित कोण है जो यू 120 है तैयार यू कि हम यू 60 डिग्री हम अर्थात यू आम 60 डिग्री हम और वाई तो जो 60 डिग्री है तैयार जेड तो आम कि हम 60 डिग्री हम कारण वाई तो विपरीत है जेड तो ये आसे तो बी दूटा निजे एक सहजे आगर चेप्टर तो क्लास 7 तो आसे